এইটো ভিডিও আসলে ডিগবইলে যাওয়ার পাছর পাটখিনি আছে, মানে পাছর অংশ আছে। সকলকে মূর চ্যানেলের আন একটা ভিডিওলে তাহলে স্বাগত জানাইছো। আশা করো আপনাদের ভিডিওটি চাই ভাল পাব আর শেষলকে চাব বলে আশা করল। আমি এটা অরুণাচল যাব, প্রথমতে গোল্ডেন পাগোডা যাব কাক পথার হয়ে পেলায়, তারপর আমি সিধা সিধা অরুণাচল এন্ট্রি লৈ ললো। চাহ খাইছো, গোল্ডেন পাগোডা আহি সিধা এইফালে আমার উদয়। দিয়া মোক দিয়া খোৱা আগ, বাই খবর আর এতিয়া। যেহেতু আপনাদের গম পালে পালেই যে আমি গোল্ডেন পাগোডা পাইছোহি জীবন প্রথমবার আহিছো ডিগবৈ অহার পাছতে, আর সুনু নাহিলে কারণ তাই ভিতরলে সোমাবলে অকনমান দিগদার হয়ে আছে, সেইভাবে মানে অসুবিধা হয়ে আছে। আর এতিয়া আমি গোটেকেইটা ভিতরলে সোমাই আহিছো কারণ তাই আগত এবার আহিছে মানে হিরকর লগত, সেইভাবে নুসুমালে আর আৰু যিহেতু আমি টিকিটা নাই অহা সেইভাবে ইয়াত সোমাই পেলে আকৌ একোৱে খোৱা নাই, সেইভাবে আকৌ আমি এটা বেলেগ জেগালৈ যাম বুলি ভাবিছো আৰু খাই বৈ আৰু। ফাইনেলি আমি আকৌ গোল্ডেন পাগোডা পালোহি, পাই চাই মেলি পেলাই ফটো মাৰিবলৈ লওঁতে উদয়ৰ চকু খচ খচনি লাগিলে, মানে চকুত আচলতে ধূলি সোমালে হয়তো। এতিয়া ধুনীয়াকৈ মুখখন ধুই মেলি আহিছে আৰু একবিহে ফটো উঠিব পাৰিলোঁ কাৰণ যথেষ্ট ৰ'দ দি আছিলে সেইবাবে। আৰু এতিয়া আমি আকৌ বেলেগ এটা জেগালৈ যাবলৈ আহিছোঁ, ইয়াত মানুহ আজি যথেষ্টখিনি কম আছে নাজানো কিয়, কিন্তু ইমানো একেবাৰে নথকা নহৈ আছে যথেষ্টখিনি। আর ইয়ার পরিবেশটা জেনারেলি মন্দিরে আহিলে যেনকা পরিবেশ একদম একই, মনটো বহুত খোলা খোলা লাগি আছে, হয় নাই বাবু? তোমার কেনকা লাগছে? ধুনিয়া, সুন্দর, অতি সুন্দর। কিমান ধুনিয়াকে মেইনটেইনস কৰিছে ন, আহিলে লেতেরা হৈ থাকিবলৈ অকণো দিয়াই নাই। সকলো বাহিৰৰ সকলোখিনি চোৱাৰ পাছত মন্দিৰৰ ভিতৰলৈ সোমাবলৈ চেষ্টা কৰিলোঁ, কিন্তু তাত যে লিখা আছিলে যে কেমেৰা আৰু মোবাইল এলাউ নাই ভিতৰলৈ, সেইবাবে মোবাইলটো মানে উদৰৰ ওচৰতে থ'ব লগা হ'ল। মানে আমি এতিয়া ভিতৰলৈ সোমাই গৈছোঁ আৰু তাত একদম মোৰ স্পেচিয়েল বস্তু পাইছোঁ, প্লাম বগৰী, মানে ম্যানমাৰ বগৰী। কোনে কোনে ভাল পায় জনাবচোন। তেজু বহুত দূৰ হয় ন, তেজু দূৰ আছে অলপ দূৰ, মানে সেই ৰাস্তাটো ভাল যে সোনকালে পাই যাবা, এনেকুৱাই ৰাস্তা, এইফালে ৰাস্তাটো অলপ বেয়া হৈছে। তারপরে প্রায় 28-30 কিলোমিটার অহা পাছত আমি ফাইনালি খাবলে অকনমান রখিছো কারণ যেদরে দোকান পোহার
দেখিবলৈ পোৱা নাছিলো কিন্তু ভাগ্য ভাল আমি এখন দোকান মানে পালো হোটেল আৰু ইয়াতে এতিয়া জি পেট পূজাটো আমাৰ গুটে কিটাৰে কৰি লওঁ তাৰ পাছত আকো গৈ থাকিম আৰু এই আমাৰ নতুন জুৰা হবছৰ বহাগত লগ খাব এয়া আমাৰ কইনা এয়া কইনাই দুখ প্ৰকাশ কৰিছে হিরোকে রাতিবা ছটা বজাতে উঠাই আমাক ইয়াতে খাবলৈ দিছে আজি আৰু আহি আহি আমি পাই গ'লো সি পৰশুৰাম কুণ্ড এয়া হৈছে পৰশুৰাম কুণ্ড কিন্তু বহুতো মানুহে তলফালেদি গৈছে আমি আচলতে যাব নোৱাৰিলোঁ ওপৰতে থাকিলোঁ আৰু তাৰ পৰা বাহিৰে বাহিৰে আমি পাই গ'লো সি কামলাং ৰিজৰ্ট আৰু ইয়াতে অকণমান সময় ৰখি খাই মেলি পেলাই লাহে ধীৰে যাম আৰু আৰু ইয়াৰ পৰিৱেশটো ইমান বেছি ধুনীয়া আপোনালোকে আচলতে কেমেৰাৰ মানে কেমেৰাত দেখিছে কিন্তু আমি সন্মুখৰ পৰা যিসকলে গৈছে সেইসকলে ফিল কৰিব পাৰিব যে ইমান বেছি ধুনীয়া ইমান প্ৰখৰ তাপতো পানীখিনি বহুত মানে ঠাণ্ডা আছিলে আৰু কেনেকুৱা বুলি ক'ম এতিয়া দেখিছেই হাত ভৰি ওলাই গৈছে আচলতে ইমানেই চফা পানী আছিলে আৰু এইখিনিতে এটা কথা কৈ দিওঁ ইমান দূৰ জাৰ্ণি কৰিলোঁ তথাপিতো মই গম নাপালোঁ যে মোৰ হেল্থৰ লৈ পেলাই কি ইছ্যু হৈ আছিলে কি ক'ব বিচাৰিছোঁ আচলতে গম পাইছেই তথাপিতো ভাগ্য ভাল ভগৱানৰ কৃপাত মই এতিয়া সুস্থ আৰু ইমান দূৰ জাৰ্ণি কৰাটো আচলতে তেনেদৰে সম্ভৱ নহয় জেনেৰেলি প্ৰথম ষ্টেজত তথাপিতো মোৰ সৌভাগ্য হ'ল আৰু মই ফুৰি আহিলোঁগৈ আৰু এইফালে লাহে লাহে বাবু আৰু উদয়ৰ ধেমালিবোৰ মানে ষ্টাৰ্ট হোৱা হৈ গ'ল আৰু কিন্তু তাৰ মাজতে অকণমান পেট পূজাও কৰিব লাগিব সেয়াও কৰি থকা হৈছে ইয়াৰ চব কেনেকুৱাটো ভেকুলীটোৰ নিচিনাকৈ ওলাই আহিব এতিয়া এইবোৰে আচলতে ধেমালি আচলতে আমি গম নাপাওঁ যে তাত ইমান ধুনীয়া এখন ৰিজৰ্ট দেখা পাম বুলি সেইবাবে সিহঁতি কাপোৰ নিয়া নাছিলে যি যি আছিলে সেয়াই দিয়ে নামি দিলে আপোনালোকে প্লিজ ভুল নুবুজিব আৰু এনেদৰে দুইটা ভিনীহিয়েক খোলালীয়েক এনেদৰে মানে পূৰা ধেমালি ধুমুলা কৰি আছে কিন্তু এজনে একো নিনিলে সেইবাবে নানামিলে তেওঁ ভিডিঅ' কাৰ্ড মানে লুকাই আছে আৰু আচলতে উদয়ে সাঁতুৰিব নাজানে কিন্তু বাবুৱে ধেমালিতে এনেদৰে খেলিছিলে তথাপিতো সি ইমান কম পানীতে ডুবি গৈছিলে মই বহুত বেছিয়ে ভয় খাইছিলোঁ কিন্তু সি উঠাই আনিলত আচলতে উশাহটো চুটি বা নোহোৱা হৈ গৈছিলে বুলি পাছত কৈছে সি আচলতে এনেদৰেই কিবা নহয় কিবা এটা ঘপককৈ হৈ যায় ধেমালিৰ লগতে তথাপিতো ভাগ্য ভাল আমাৰ লগত যে একো নহ'ল আৰু গোটেইকেইটা ধুনীয়াকৈ উঠি আহি পেলাই এতিয়া আমি খাবলৈ যাম বেলেগ এখন ৰিজৰ্ট
এয়া পাই গলো হি রিজর্টখনৰ নাম আসলে মই পাহৰিলো ইয়াত উদয় হতে খাবো পৰ্ক বয়ল আৰু আমি খাম চিকেন এনেদৰে খাই মেলি পলে বহুত বেছি ভাগৰ লাগিলে কাৰণ ইহটোক এটাক দেখি দেখিও আৰু আমি পানীত নামি নামিও বহুত বেছি ভাগৰ লাগিলে আৰু এফালে বাটতে মুহাবিকি আছিলে আমি তারে দৰদাম মাৰি পলে মই এখন লৈছো পাতি আমি নিজে বনাই নি মুহা লৈছো দুটা 1500 এইকেইটা মুহা আমাৰ বাবে বান্ধি আছে মানে আমি নাই লোৱা হিৰকে লৈছে মই ভাল দেখিছিলোঁ এইকেইটা এইকেইটাও সিমান দামতে দিলেহেঁতেন কিন্তু জেগা নাই মানুহ আৰু মুহাই মানে মুহাৰ ওপৰত গুঠিবগৈ লাগিব আৰু বেগো ভাল দেখিছিলোঁ কিন্তু আকৌ যিহেতু গৈ থকা হ'ব সেইবাবে নল'লোঁ আৰু ঘর আহি পাই ইহঁতৰ কেটা উৎপাত ষ্টাৰ্ট হৈ গৈছে জাৰ্ণিটো শেষ হ'লগৈ আশা কৰোঁ আমাৰ এতিয়া যি মৰমবোৰ চেনেহবোৰ আগলৈও গোটেই ভৱিষ্যত চিৰজীৱন এনেদৰেই থাকক বান্ধ খাই মৰম প্ৰীতিৰ এনাজৰীৰে সকলো সুস্থ থাকক শান্তিত থাকক তাৰে কামনা কৰিছোঁ আজিৰ ভিডিঅ'ত তেতিয়াহ'লে ইমানখিনিতে সামৰিছোঁ আৰু নতুন নতুন ভিডিঅ' আনিবলৈ চেষ্টা কৰিম ঠিক আছে